নমস্কার বন্ধু বান্ধবীসকল, স্বাগতম জানাইছোঁ সপোন মপুৰী অন্য এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে সকলোৱে ভালেই আছে। আজি বহুদিনৰ মূৰত মই ভিডিঅ' এটি বনাব লৈছোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টি চাই ভাল পাব আৰু আঁকোৱালি ল'ব বুলি। তেন্তে বলক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আমাৰ যোৱাকালিৰ পৰা গছতলৰ বিহু আৰম্ভ হৈ গ'ল। কালি বিহুখন নমোৱা হ'ল আৰু আজি গৈছোঁ গছতলৰ বিহু মাৰিবলৈ। আপোনালোকে আহিব, এতিয়া গৈ আছোঁ। কেনেকুৱা অৱস্থা, গোটেই ৰাস্তা বোকা হৈ গ'ল, সেনেকৈ গৈছোঁ আৰু মাৰিবলৈ। আজি আপোনালোকক দেখুৱাম গছতলৰ বিহু আমাৰ গাঁৱৰ কেনেকৈ মাৰোঁ। আমাৰ ৰাস্তাটো অৱস্থা একদম বেয়া, গোটেই বোকা হৈ আছে আমাৰ ঘৰৰ পৰা ওলোৱা ৰাস্তাটো বৰষুণ দি। আজি অলপ এৰাইছে বাৰু। আহি পাইছোঁহি, বতৰটো ডাৱৰীয়া কাৰণে ভিডিঅ'টো আন্ধাৰকৈ উঠিছে, আন্ধাৰ আন্ধাৰ হৈছে, বতৰটো ভাল নহয়, বৰষুণ দিওঁ দিওঁ অৱস্থা। সেয়া পাই গ'লোহি আৰু অকণমান আছে। এয়া আজি আমাৰ গাঁৱৰ প্ৰথম খোলা ডেকালৈ বিহু মাৰি আছে। এয়া মাৰি আছে ইয়াত আৰু নাচি আছে নাচনীসকলে, আৰু আমাৰ দৰ্শকসকল চাওকচোন ইমানবিলাক মানুহে চাইছেহি ইমান বৰষুণতো। আমাৰ এজনী নাচনী মনটো মাৰি আছে যেন পাইছোঁ। কি হৈছে তোমাৰ? হে, এজনী কেতিয়া নাচিব পাম বুলি ভাবি আছে, নাচিবলৈ ৰখি ৰখি ভাগৰ লৈছে। নাচিবি নাই, নাচিবি নাই, নাজানিছ? এতিমান জানো বাৰু, দেখিছ না? নাই দেখা, নাই দেখা, এটা বাৰু নেদেখা। চাই দিয়া নাচনী ধেৰ আছে, ভাগত কেতি পৰিব বা? হে, এদি দি পৰিব, চাই দিয়া, চাৰিজনীয়ে পৰিব আৰু বাকীকেইজনীকে অকলহে যাব, নাজানে ক'বলে। একজনী আহিবলগীয়া নাচনী আৰু দুবছৰমানৰ পিছত আহিব। কেনেকুৱা লাগিছে ভনী, ভাল লাগিছে ন? এজোপা আমাৰ নাহৰ গছজোপা, নাহৰ গছৰ তলত বিহু মাৰিছোঁ আৰু আমি। এজনী ভাগৰিলে নাচিম, ভাগৰিলে নেকি? পানী আনিব, পানী আনিব লাগিব নেকি? পানী খাই কি নাখাব নাকি ন?